ইটানগর আরক্ষীর জালত বৃহৎ জালনোট চক্র। আরক্ষীয়ে উদ্ধার করেছে 1 লাখ টাকার জালনোট। বকৰ 2 নং বৰুৱাপাৰা চাকলা গাঁৱৰ পৰা উদ্ধার হৈছে জালনোটখিনি। অভিযানত উৎসাহ জালনোট বনোৱা এটা কাৰখানা। উদ্ধাৰ জালনোট বনোৱা ভিন্ন সা সঁজুলি। গ্ৰেপ্তাৰ হৈছে জালনোট চক্ৰৰ এগৰাকী মহিলা। সোধা পোছাৰ বাবে আটক হৈছে আন এগৰাকী। এতিয়া পলাতক জালনোট প্ৰস্তুতকাৰী মূল মাষ্টাৰ মাইণ্ড নিশা 5 জনী আৰক্ষীৰ দলে বুকুত চলাইছিল অভিযান। গীতানগৰ থানাৰ এছ আই অৰুণ বৰুৱাৰ নেতৃত্বত চলিছিল এই অভিযান। বকৰ চাকলা গাঁৱৰ পৰা উদ্ধাৰ হৈছে এই জালনোটখিনি। গীতানগৰ আৰক্ষীৰ জালত পৰিছে বৃহৎ জালনোট চক্ৰ।